ও বেবা আমাৰ পানবাৰী আদৰ্শ মিছিঙত এবাৰ তীব্র জোৰে চলিছে মানে একদম তীব্র বুলি কব লাগিব কাৰণ আমাৰ ৰাইজ এবাৰ পুৰা হমিল মিলে উলাই আহিছে জ্যেষ্ঠজনৰ পৰা একদম বয়জ্যেষ্ঠজন লাগে তাপা আমাৰ ডেকা গাভৰু আজি দুবছৰ দিন আমাৰ কোভিডৰ কাৰণে আমি স্থগিত ৰাখিব লাগি আছিল আমাৰ মিছিং পৰম্পৰা আজি আলি আলি গাং উৎসৱটি আমাৰ এবাৰ কৰিবলৈ আমি সকলোৱে উলাই আহিছে উল্লাস মনতো আনন্দ হৈছোঁ লগতে আমি ইয়াত বহুত বিভিন্ন ধৰণৰ এবাৰ সৌন্দৰ্যতা সৃষ্টি কৰিম বুলি ভাবিছোঁ ইয়াত আমাৰ কাজিৰঙা আমি যে নিচেই দাঁতি কাষৰী আমি কাজিৰঙাৰ আমি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন আমি দেখুৱাম বুলি এবাৰ আমি আগতেও মানে মনত সিদ্ধান্ত কৰি লৈছিলোঁ তাৰপিছত এতিয়া আমি এইটো ঘোষণা কৰিলোঁ যে আমি এবাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন আমি দেখুৱাম বনাম আৰু